হে গাইস, আপোনালোকে হয়তো জানাই আমাৰ ৰাজ্যখনৰ এটা নতুনকৈ, মানে কি নতুন নহয় পুৰণিয়ে হয়, কিন্তু বেমাৰটোৱে বহুত বেছি সংক্ৰমণ ঘটাই আছে, আপোনালোকে হয়তো জানাই। আৰু এই বেমাৰটোৰ নাম হৈছে আই ফ্লু, মানে কি বহুত বহুত নামেৰে জনা যায়, আৰু কিছুমান ঠাইত কিবা বেলেগ, কিছুমান ঠাইত কিবা বেলেগ, আমাৰ ইয়াৰ আই ফ্লু বুলি কয়, মই সেইটো কাৰণে কৈছোঁ। আৰু এই বেমাৰটো মানে কি সাধাৰণতে মানে কি বাৰিষা কালত হোৱা বেমাৰ, এইটো প্ৰত্যেক বছৰে হয় এই বেমাৰটো, কিন্তু এইবাৰ মানে কি নতুনকৈ বেমাৰটো মানে কি বহুত বেছিকৈ সংক্ৰমণ ঘটাই আছে, মানে ইটোৰ পিছত ইটো, ইটোৰ পিছত ইটো, মানে কি বহুত বেছি হৈ গৈ আছে এই বেমাৰটো। আৰু আজি ভিডিঅ'টোত এই বেমাৰটোক লৈ কিনে কথা পাতিম, যে এই বেমাৰটো কিদৰে আমি সংক্ৰমণ ৰোধ কৰিব পাৰোঁ। আৰু ধৰি লওক যেনেকৈ ধৰক আমি কৰোণা ভাইৰাছটো অহা টাইমতো আমি নিজে মানুহে ছেফটি হৈ কিনেতো আমি এইটো সংক্ৰমণটো কমাই দিছোঁ, তাৰপিছত তেনেকুৱাকৈ এইটো বেমাৰত যাতে আমি যাতে মানুহে যাতে যুঁজি কিনে মানে কি আমি নিজেইতো সংক্ৰমণটো কমাব লাগিব, সেইটো কাৰণে আজি দিয়ে ভিডিঅ'টো আপোনালোকে চাই দিয়ক। মই কিদৰে আপোনালোকক মই গোটেইখিনি বুজাই দিম, কি কাৰণত হয় কি কাৰণত হ'ব নালাগে, মই গোটেইখিনি আপোনালোকক মই বুজাই দিম, আপোনালোকে ভিডিঅ'টো একদম শেষলৈ চাই দিয়ক। গাইজ, আমি প্ৰথমতে জানি লওঁ যে কনজেক্টিভাইটিছ কি বস্তু হয়। আমাৰ চকুৰ যি বগা অংশ থাকে তাত এখন বহুত মানে কি পাতল এখন মেমব্ৰেইন এখন থাকে, মেমব্ৰেইন বা ছাল এখন থাকে, সেই যিখন ছাল থাকে মানে কি তাতে মানে কি ইনফেকশ্যন কৰে, কাৰণ মানে কি তাতে ভাইৰাছে মানে এটেক কৰে, আৰু মানে কি সেই ইনফেকশ্যনটোকে মানে কি কনজেক্টিভাইটিছ বুলি কোৱা হয়। এই বেমাৰটো প্ৰায় মোটামুটি এসপ্তাহ দহ দিন মানে কি থাকি যায়, আৰু প্ৰায় এজন মানুহৰ তাত সংক্ৰমণ হৈ থাকে সেই বেমাৰটো। বেমাৰটো হ'লে মানে কি প্ৰথম কথা মানে কি চকুটো ৰঙা পৰি যায়, তাৰপিছত মানে আৰু চকুটো মানে কি খোজাই থাকে, মানে কি বেছিকৈ খোজাবলৈ মন যায়, তাৰপিছত চকুটো পুৰণি ধৰি থাকে, আৰু মেইন কথা চকুটো শুকাই যোৱা যেন লাগি থাকে, তেনেকুৱা মানে কি ফিল হৈ থাকে আৰু। আৰু এটা এই বেমাৰটো মানে কি চিম্পটম এটা মানে কি বেছি পোহৰলৈ মানে কি যাবলৈ ইচ্ছা নাযায়, মানে কি পোহৰলৈ চোৱাত অলপ অকণমান অসুবিধা হয়, আৰু চকুটোৰে পানী ওলাই থাকে, এইবিলাক মানে কি সাধাৰণ চিম্পটম আৰু, মানে কি এইবিলাক মানে কি মানুহজনৰ ভুক্তভোগী মানুহজনে এইবিলাক ভুগি থাকে আৰু বেমাৰটো হৈ থকালৈকে। বেমাৰটোক লৈ কিনে হয়তো বহুতে ভাবে যে চকুৱে চকুৱে চালে মানে কি বেমাৰটো গুচি যায়, সেইটো কথা একদম ভুল ধাৰণা, কাৰণ মোৰো হৈছিল বা আমাৰ ফেমিলিৰো হৈছিল, মই সেইটো কাৰণে মই কৈছোঁ কথাটো, মানে কি এইটো বস্তুটো মানে কি তেনেকুৱা বস্তু নহয়। ধৰি লওক কেনেকুৱাকৈ বিয়পা মই আপোনালোকক এতিয়া কৈ দিছোঁ, ধৰি লওক মোৰ আপোনাৰ মোবাইলটোৱে, ধৰি লওক আপোনাৰ মোবাইলটোত আপুনি এই চকুটো এনেকৈ চুই কিনে আপুনি মোবাইলটো লাৰিলে, আপুনি চকুটো চুই কিনে মোবাইলটো লৰাৰ ফলত সেই মোবাইলটো ধৰি লওক আন আপোনাৰ ঘৰৰে আন এজন ব্যক্তিয়ে সেই মোবাইলটো ইউজ কৰিলে, আৰু সেইজন ব্যক্তিয়ে ইউজ কৰাৰ ফলত সেইজন ব্যক্তিয়ে ধৰি লওক চকুটো মোৰ এনেকৈ মুচি দিলে, তাৰ ফলত মানে কি সেই সংক্ৰমণটো মানে কি এজনৰ পৰা আন এজনলৈ মানে কি বিয়পি পৰে। সাধাৰণতে দেখা পাওঁ যে প্ৰথমতে এটা চকুত হয়, তাৰপিছত নেক্সট এইটো চকুতে হয়, কাৰণ এইটোৱে যে এইটো চকুত এইটো ধৰি লওক মই হাতখনেৰে এটা চকু লাৰিলোঁ, তাৰপিছত নেক্সট এই হাতখনকতো ৰখাব নোৱাৰি ন কেতিয়াও, এইখন হাতেদি এইটো চকু চোৱাৰ পিছত নেক্সট এইখন হাতেৰে সেইটো চকু চোৱা যায়, সেইটো কাৰণে মানে কি এইটো চকুৰ পৰা এইটো চকুলৈ বিয়পি পৰে। আৰু এই বেমাৰটোতো মানে ডাঙৰৰটো বেলেগ, সৰু ল'ৰা ছোৱালী যিবিলাক আছে সিহঁতৰ কাৰণে এবাৰ ভাবি চাওকচোন, মানে কি সিহঁতেতো সিমান এটাতো নাজানে এতিয়াও, বা জনা বুজাটো হোৱা নাই, স্কুললৈ যায় মানে কি ক'ৰবালৈ যায় বেমাৰটো কাৰ কি হৈছে এইবিলাকতো বুজিতো নাপায় ন সৰু ল'ৰা ছোৱালীয়ে, সেইটো কাৰণে মোৰ হিচাপত যিবিলাক গাৰ্জেন আছে, তাৰপিছত কিছুমান স্কুললৈ ল'ৰা ছোৱালী যায়, সিহঁতক মানে কি অকণমান মানে কি মোৰ ওচৰত গুৰুত্ব দিয়াটো এইখিনি অকণমান দৰকাৰ আছে, আপোনালোকেও এবাৰ ভাবক কথাটো হয়নে নহয়। আৰু কিয়নো কৈছোঁ সিহঁতে মানে কি কিছুমান বস্তুটো নাজানে ন একো বস্তু। আৰু এই বেমাৰটো হ'লে প্ৰথম প্ৰথম ডক্তৰক ভালকৈ দেখাই ল'ব লাগে, আমি সাধাৰণতে ফাৰ্মাচীত যাওঁ, ক'ৰবাত যাওঁ, ফাৰ্মাচিষ্টে যি ঔষধ দিয়ে সেইটো আনি কিনে আমি চকুত লগাই লওঁ, কিন্তু মোৰ হিচাপত প্ৰথমতে ডক্তৰক দেখাওক, ডক্তৰে মানে কি আপোনাৰ চকুটো কি হৈছে, মানে কিছুমানে জ্বলা পোৰা হৈ থাকে, কিছুমানৰ চকুৰে পানী ওলাই থাকে, এনেকুৱা সমস্যাত ভুগি থকা যায়, কিন্তু ডক্তৰে সেইটো কাৰণে মানে কি ডক্তৰে আপোনাক চাই মিলি কিনে গোটেইখিনি আপোনাক যি যি ঔষধ দিব লাগে গোটেইখিনি দিব, তাৰ উপৰিও মানে কিছুমান ঘৰুৱা মানে কি ট্ৰিটমেণ্টো আপুনি কৰিব পাৰে, কেনেকুৱা ধৰণৰ মানে কি চকুটোত মানে কি কিছুমানে একদম সঘনাই পানী মাৰি থাকে সেইটো আচলতে কৰিব নালাগে, তাতকৈ আপুনি এটা কাম কৰক, গৰম পানী মানে কি উতলাই লওক, একদম উতলা গৰম পানীটো একদম ঠাণ্ডা হ'বলৈ দিয়ক, ঠাণ্ডা হ'বলৈ দিয়াৰ পিছত তাতে মানে কি এখন মানে কি মানে টিচু পেপাৰ হ'লে বেছি ভাল, তাত টিচু পেপাৰ যদি কিছুমানৰ নাথাকে আৰু মানে কি ৰুমাল আছে, কিছুমানৰ ৰুমাল থাকে, ৰুমালখন আপুনি পানীটো ঠাণ্ডা হোৱাৰ পিছত ৰুমালখন এনেকৈ তিয়াই কিনে আপুনি চকুৰ ছাইডটো মুচি দিব পাৰে, বা অকণমান চকুটো অকণ মুচি দিব পাৰে, তেনেকৈ মানে এনেকুৱা ঘৰুৱা ট্ৰিটমেণ্ট কিছুমান ল'ব পাৰি আৰু। আপোনালোকক মই পৰামৰ্শখিনি দিছোঁ, কিন্তু আপোনালোকে নিশ্চয় কমেণ্টত জনাব মই ভুল কথাই কৈছোঁ নে শুদ্ধ কথা কৈছোঁ,
আপোনালোকৰ যিবিলাক ভুক্তভোগী তেওঁ তেখেতসকলে গম পাব আৰু নিশ্চয়মূলক কমেণ্ট কৰিব এটা। আৰু এই বেমাৰটো যদি আপোনাৰো হৈছে তেনেহ'লে মানে কি চশমা ব্যৱহাৰ কৰক। মই এইটো কাৰণে কৈছোঁ যে চশমাযোৰ ব্যৱহাৰ কৰিবলৈ আপুনি ধৰি লওক এতিয়া আপুনি আন্ধাৰত আছে, আন্ধাৰত থাকি কিনে আপোনাৰ পোহৰলৈ যাবলৈ মন নাযায়, তেতিয়া আপুনি বেমাৰটোত ভুগি থাকে, তেতিয়া এইটো সমস্যা দেখা দিয়ে। সেইটো কাৰণে কলা চশমা ব্যৱহাৰ কৰক। আৰু নেক্সট মানে কি চশমাযোৰ পিন্ধিলে এইটো কাৰণে আপুনি ধৰি লওক ইয়াৰ পৰা দূৰলৈ ক'ৰবাত গ'ল, যাওঁতে আপোনাৰ ধূলি বেলা এইবিলাক মানে কি পোৱাৰ চান্স থাকে। সেইটো কাৰণে কৈছোঁ যে চশমাযোৰ ব্যৱহাৰ কৰক। আৰু চশমাযোৰ থাকিলে তিনি নম্বৰ অপশ্যন মানে কি প্ৰটেকশ্যনটো হৈছে কি আপোনাৰ চশমাযোৰৰ তলেৰে আপুনি চকুটো এনেকৈ লাৰিব নাযায়। মই সেইটো কাৰণে কৈছোঁ যে চশমা পিন্ধক আৰু আপোনাৰ নিজৰো ছেফ। সেইটো কাৰণে কৈছোঁ যে চশমাযোৰ পিন্ধি লওক। আৰু এই যদি এই সমস্যাটোৰ পৰা পৰিত্ৰাণ পাবলৈ আপুনি নিজেও ছেফত থাকক আৰু বেলেগকো ছেফত থাকক। মানে কি আপোনাৰ যদি ঘৰত যদি সৰু যদি বাচ্চা আছে তেনেহ'লে আপুনি অকণমান বেছি ছেফত চলাটো দৰকাৰ আৰু অতি সোনকালে মানে কি ডক্তৰৰ পৰামৰ্শ লোৱাটো ভাল। কিয়নো কিছুমানৰ এনেকুৱাও হৈ যায় যে চকুটো পুৰা একদম বান্ধি পেলায়, মানে কি ৰাতিপুৱা যেতিয়া টোপনিৰ পৰা উঠা যায় তেতিয়া মানে চকুটো গোটেই চকুটো বান্ধ খাই থাকে। তেনেকুৱা হ'লে মানে কি এটা বিশেষ প্ৰব্লেম দেখা দিব পাৰে, তেনেহ'লে আপোনাৰ দৃষ্টিশক্তিটোত মানে কি পাছলৈ হয়তো কম হৈ যাব পাৰে দৃষ্টিশক্তিটো। সেইটো কাৰণে অতি সোনকালে আপুনি ডক্তৰৰ পৰামৰ্শ লোৱাটো উচিত। আৰু ধৰি লওক যেনেকুৱা আমি কৰোণা ভাইৰাছৰ লগত মোকাবিলা কৰিছিলোঁ এতিয়াও আমি এইটোৰ লগতো আমি মোকাবিলা কৰিব লাগিব। নিজে নিজৰ ওপৰত আৰু নিজে নিজৰ যত্ন ৰাখক, বেলেগকো ছেফত ৰাখক। আৰু এইখিনিয়ে মোৰ ক'ব লগা কথা আছিল। আৰু যদি মই ইয়াতে যদি কিবা ভুল ভান্তি মানে কিবা যদি ভুলকৈ কৈছোঁ তেনেহ'লে আপুনি নিশ্চয় আপোনালোকে নিশ্চয় কমেণ্টত জনাব। আৰু যদি ভাল কৈছোঁ তেনেহ'লেও আপুনি আপোনালোকক কমেণ্টত জনাব বুলি আশা কৰিলোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানখিনি আছিল। ধন্যবাদ।